নমস্কাৰ বন্ধুসকল, ব্ৰাদাৰ্ছ স্পীকাৰ এণ্ড কাল্টিভেশ্যন চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ, সেয়েহে ভাবিলোঁ আজি এটা টপিক লৈ পেলাই আপোনালোকৰ মাজত উপস্থিত হওঁ। সেয়েহে উপস্থিত হৈছোঁহি আজিৰ ভিডিঅ'টো লৈ। তো আজিৰ ভিডিঅ'টোৰ টপিকটো আপোনালোকে নিশ্চয় থাম্বনেইল দেখি পেলাই গম পাইছে যে আমি পোৱালিৰ লুজ মচন হ'লে কেনেকৈ বিনা পইচাত ভাল কৰিব পাৰোঁ বা এই সমস্যাৰ পৰা আমি কেনেকৈ বিনা পইচাতে হাত সাৰিব পাৰোঁ সেই বিষয়ে আলোচনা কৰিম। গতিকে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব, আৰু যদি শেষলৈ চায় তেতিয়াহ'লে নিশ্চয় এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ বহুখিনি হেল্প হ'ব বা বিনা পইচাত আপোনালোকে লুজ মচনটো ঠিক কৰিবলৈ সক্ষম হ'ব। যেতিয়া বহুতে মোক লুজ মচনৰ বিষয়ে মেছেজ কৰে, কমেণ্ট কৰি পেলাই সোধে, তেতিয়া মই নেভলন পাউডাৰটো ৰেকমেণ্ড কৰিছিলোঁ। নেভলন পাউডাৰটো ভাল ৰিজাল্ট হয়, কিন্তু সেইটো ভাল হওঁতে অকণমান সময় লাগে। পোৱালি লুজ মচন হ'লে নেভলন পাউডাৰটো যদি খুৱাই আপুনি, সেইটো ভাল হ'বলৈ কমচে কম 2 দিন বা 3 দিন লাগে। কিন্তু যদি আমি সোনকালে ভাল কৰিবলৈ বিচাৰোঁ বা সোনকালে ভাল কৰাৰ মানে কি এই লুজ মচনৰ পৰা হাত সাৰিব বিচাৰোঁ, তেতিয়া আমি মানে কি ভালৰ ওপৰত ভাল প্ৰডাক্টটো মানে কি ইউজ কৰিব বিচাৰোঁ। মানে আমাৰ এই সমস্যাটো সোনকালে ভাল হোৱাটো আমি বিচাৰোঁ। কাৰণ 2-3 দিন যদি আমাৰ পোৱালিৰ লুজ মচন হৈ থাকে, তেতিয়াহ'লে ৱেটটো বহুত বেছি কমি যায়, আৰু লগতে গ্ৰ'থটোৰ মানে কি স্থগিত হৈ যায়, মানে ৰৈ যায়। এই সমস্যাটো আপোনালোকে ফাৰ্মত পাব। যদিহে সৰু পোৱালি প্ৰডাকশ্যন বা ব্ৰিডিঙত আপোনালোকে ফাৰ্ম খুলিলে এই সমস্যাটো আপুনি একদমবাৰে পাব। এইটো কমন, যদিও কমন, কিন্তু এই বহু বেছি হানিকাৰক। আপোনাৰ পোৱালিৰ লুজ মচন 3-4 দিনলৈকে যদি হয়, তেতিয়াহ'লে সেই পোৱালিক আপোনালোকে ভাল অৱস্থাত আনিবলৈ বহুখিনি সময় লাগিব। আৰু এই সমস্যাবোৰ কেতিয়া হয় মই সেইখিনিও আপোনালোকক ভালদৰে বুজাই কৈছোঁ। যেতিয়া মাকৰ লগত থাকে, মাকৰ বেছিকৈ গাখীৰ খালেও এই লুজ মচনটো হয়। আৰু যেতিয়া আপুনি উইনিং কৰাৰ পিছত আপুনি দানা দিব, সেই দানা খায়ো আপোনাৰ লুজ মচন হয়। আৰু মাকৰ দানাটো কেতিয়াবা বেছিকৈ খাই পালে, যেতিয়া মাকৰ লগত থাকিব উইনিং কৰাৰ আগতে, তেতিয়াও আপোনাৰ সেই মাকৰ দানাটো খাই পেলাই লুজ মচন হয়। আৰু যেতিয়া আপোনাৰ ৱেডাৰটো চেঞ্জ হয়, তেতিয়াও আপোনাৰ লুজ মচন হয়। আৰু যেতিয়া পোৱালিবিলাকৰ ইমিউনিটি পাৱাৰটো কম হয়, তেতিয়াহ'লে যিকোনো দানা খালেও আপোনাৰ লুজ মচনটো হয়। তো সেই লুজ মচনটোৰ পৰা আমি হাত সাৰিবলৈ হ'লে আমি একেবাৰে ঘৰুৱা পদ্ধতিত ভাল কৰিব পাৰোঁ। আৰু সেইটো কৰিলে আপোনালোকৰ এটকাও খৰচ নহয়। আৰু এইটো বহুতকে এই টিপছটো দিছোঁ, আৰু মই একদমবাৰে 100% ৰিজাল্ট পাইছোঁ। তো আজিকালি মই নেভলন পাউডাৰটো ইউজ নকৰোঁ পোৱালিৰ লুজ মচন হ'লে, আৰু বহুতকে এই ট্ৰিটমেণ্টটো মই দিছোঁ, সফলো পাইছে। যদি আপোনাৰ পোৱালিৰ লুজ মচন হয়, তেতিয়া আপুনি বেলেগ একো নহয়, মধুৰিআমৰ পাত, সকলোৱে চিনি পায় মধুৰিআম। তো সেই মধুৰিআমৰ পাতটো আপুনি যদি মধুৰিআমৰ পাতটো গঁৰালত দিয়ে, তেতিয়া নাখায়, তেতিয়াহ'লে থেতেলি পেলাই আপুনি কোমলীয়া পাতে হওক বা ডাঙৰ পাতে হওক, থেতেলি পেলাই আপুনি পোৱালিবিলাকক খুৱাই দিব। আপোনাৰ ৰাতিপুৱা খোৱালে গধূলিলৈকে আপোনাৰ লুজ মচন ঠিক হৈ যাব। মই প্ৰমাণিত, আৰু প্ৰমাণ কৰি পেলাই আপোনালোকৰ এই টিপছটো দিছোঁ। বহুতে সুফল পাইছে, আৰু এই সমস্যাটো সমাধান আমি এনেকৈ কৰিব পাৰোঁ। আৰু এইখিনি কৰোঁতে আমাৰ এটকাও খৰচ নহয়, ভালহে। এইটো আপোনাৰ সেউজীয়া পাত আপোনাৰ গাহৰিৰ কাৰণে ভাল। যদি ডাঙৰো হয়, তথাপি আপোনাৰ সমস্যা নাই, আপুনি সেই পাতবিলাক গঁৰালত দি থৈ দিব। আৰু গাহৰিতে খায়, গাহৰিনে কি নাখায়, আপুনি সেই পাতটো যদি গঁৰালত দি থৈ দিয়ে, খাই থৈ দিব, আপোনাৰ লুজ মচন অট'মেটিকলি ভাল হৈ যাব। আপুনি চিন্তা কৰিবলগীয়া কোনো কাৰণেই নাথাকে। তো এই সমস্যাটো যদি আমি একেবাৰে খৰচ নোহোৱাকৈ ভাল কৰিব বিচাৰোঁ, তেতিয়াহ'লে মধুৰিআমৰ পাতটো একদমবাৰে বেষ্ট বুলি ক'ব লাগিব। নেভলন পাউডাৰটো আপোনাৰ আয়ুৰ্বেদিক হয়, আৰু এই আয়ুৰ্বেদিক প্ৰডাক্টটো যদি আপোনালোকে ইউজ কৰে, ভাল হওঁতে 2 দিন বা 3 দিন লাগিবও পাৰে, লাহে ভাল হয়। কিন্তু যদি আপোনাৰ মধুৰিআমৰ পাতটো যদি আপুনি খুৱায়, কৈছোঁ নহয়, আপুনি যদি ৰাতিপুৱা খুৱাই গধূলিলৈকে আপোনাৰ
ৰিজাল্ট আহি যাব সেইকাৰণে কৈছোঁ আপুনি যদি ব্ৰিডিঙত মাথা মাৰিছে বা ব্ৰিডিঙত ফাৰ্ম কৰিছে তেতিয়াহ'লে এই সমস্যাটো আপুনি কমন পাব এই সমস্যাটো আপুনি দেখিব তো এই সমস্যাটো আপুনি দেখিলে আপোনাৰ ফাৰ্মত লগে লগে আপুনি মধুৰিআমৰ পাতটো আনি পেলাই খুৱাই দিয়ক লগে লগে ৰিজাল্ট পাব আৰু যিসকলে এই টিপছটো ব্যৱহাৰ কৰি আছে কমেণ্ট বক্সত কমেণ্ট কৰিব বহুতকে দিছোঁ বহুতে ৰিজাল্ট পাইছে আৰু নেবুলন পাউডাৰৰ জেগাত আমি এই প্ৰডাক্টটো ইউজ কৰিব পাৰোঁ বা এই গছৰ পাতটো ব্যৱহাৰ কৰিব মধুৰিআমৰ পাতটো ব্যৱহাৰ কৰিব পাৰোঁ আৰু এটকা খৰচ নোহোৱাকৈ এই সমস্যাৰ পৰা হাত খৰিব পাৰোঁ তো বন্ধুসকল আপোনালোকে নিশ্চয় গম পালে যে আমি এটকা খৰচ নকৰাকৈ পোৱালিৰ লুজ মোচন বা যিকোনো গাহৰিৰ লুজ মোচনটো আমি ৰোধ কৰিব পাৰোঁ এইখিনি আছিল বন্ধুসকল এই টিপছটো কোনেও নিদিয়ে আপোনালোকক মই বিনা পইচাত মানে মই বিচাৰোঁ যে সকলোৱে মোৰ লগতে আগবাঢ়ি যাব লাগে মই যিখিনি টিপছ জানো বা যিখিনি মই অভিজ্ঞতা লাভ কৰিছোঁ সেইখিনি মই দিব চেষ্টা কৰিছোঁ তাৰ হয়তো ক'ৰবাত ভুল থাকিবও পাৰে মোৰ কাৰণ মই ট্ৰেইনিং নলোৱাকৈ এই গাহৰি পালনত নামিছোঁ আৰু এতিয়ালৈ সফল হৈছোঁ সেইকাৰণে মই আপোনালোকক এই টিপছবিলাক দিব পৰা হৈ গৈছোঁ 2 বছৰ হ'ব এতিয়া তো 2 বছৰত মই বহুখিনি অভিজ্ঞতা লাভ কৰিছোঁ সেইকাৰণে মই এতিয়া সমস্যা আহিলেও মই নিজে সমাধান কৰোঁ বিশেষকৈ যেতিয়া মই একেবাৰে নোৱাৰোঁ তেতিয়া ভেটেনাৰী ডক্টৰৰ সহায় লওঁ বহুত এক্সপাৰ্টৰ সহায় লওঁ আৰু সেই হিচাপতে মই ট্ৰিটমেণ্টটো ষ্টাৰ্ট কৰোঁ আৰু কিছুমান বেমাৰটো আছে যি বেমাৰবিলাকক আমি কোনো ধৰণৰ মেডিচিন দি পেলাই ভাল কৰিব নোৱাৰোঁ তো তেনেকুৱা ধৰণৰ সমস্যা আহিলেতো আৰু কথাই নাই কিন্তু এইবিলাক সৰু সৰু সমস্যাবোৰ আমি নিজে সমাধান কৰিব পাৰিলে বেছি ভাল হয় এতিয়া লুজ মোচন হৈছে তো লুজ মোচন হ'লে আমি যদি ভেটেনাৰী ডক্টৰক মাতি পেলাই বেজি দিওঁ মেডিচিন দিওঁ তেতিয়াহ'লে হয়তো কেতিয়াবা আমাৰ লোকচানো হ'ব পাৰে আৰু সেইকাৰণে কৈছোঁ যে সৰু সুৰা সমস্যাবোৰ যদি আমি নিজে সমাধান কৰিব পাৰোঁ তেতিয়াহ'লে বহুখিনি আমাৰ মানে কি বাচিব বহুখিনি আমাৰ টকা বাচিব কাৰণ ভেটেনাৰী ডক্টৰ এজনক মাতাৰ লগে লগে তেওঁৰ খৰচটো তেওঁ ল'বই লগতে মেডিচিনৰ দামটোও ল'ব তো সেইকাৰণে কৈছোঁ আপোনালোকৰ যদি লুজ মোচনটো হয় ডাঙৰে হওক বা সৰুৱে হওক আপোনালোকে মধুৰিআম ব্যৱহাৰ কৰি পেলাই মধুৰিআমৰ পাত ব্যৱহাৰ কৰি পেলাই আপোনালোকৰ এই সমস্যাটো সমাধান কৰিব তো বন্ধুসকল নিশ্চয় ভিডিঅ'টো চাই আপোনালোকে গম পাইছে যে কেনেকৈ আমি এই সমস্যাৰ পৰা হাত সাৰিব পাৰোঁ সেইখিনিয়ে মই আপোনালোকক এই টিপছটো দিলোঁ তো ধন্যবাদ বন্ধুসকল ভিডিঅ'টো ধৈৰ্য সহকাৰে শেষলৈ চোৱাৰ বাবে